হানিক বাবু হানিক এক্সাল নম্বৰ আছে তো এৰু কোপা আহিছিলে চাউলটো তলাৰামৰ দোকানত ক'ত যাব বৰদামুক কাৰ দোকানত মন্দিকৰ কিহৰ দোকান হয় গেলামাল আছে লগত হোটেল আছে কিমান আছে চাউল চাউল দুই বস্তা আছে কিমান আছে মই জানা পইচা পইচা যোৱাৰ নাই পেনে ৰাইজে আহি আছে সেইখিনি মই ক্ষমা বিচাৰিছোঁ গোটেইখিনি ৰাইজ শিকি দিয়ক।